হাতৰ ৰাইট হেণ্ডটো আজি ছমাহৰ পৰা প্ৰব্লেম আছিলে আৰু এই হাতটো একেবাৰে নুঠে মানে ইমানৰ পৰা নুঠে মানে। মোৰ নাম হ'ল সাবিত্ৰী সোণোৱাল, মোৰ ঘৰ হ'ল জোনাই। এইটো হাতটো প্ৰব্লেম আছিলে, মই এই প্ৰব্লেমৰ কাৰণে আহিলোঁ, ল'ৰাই লৈ আনিলে। হাতৰ ৰাইট হেণ্ডটো আজি ছমাহৰ পৰা প্ৰব্লেম আছিলে আৰু এই হাতটো একেবাৰে নুঠে মানে ইমানৰ পৰা নুঠে মানে। নিজে কণ্টেক্ট কৰি পেলাই আজি লগাই পেলাই 4 দিন কৰা হ'ল। তাৰপিছত এতিয়া বহুতেই ভাল পাইছে বুলি ক'ব পাৰি, এতিয়া ৰাইজ কৰিব পাৰে আৰু। বহুত আৰাম পাইছোঁ, মাথাটো মই কণিয়াব পাৰিছোঁ। আগতে মোৰ কণীখনো মাথাত নাযায়, হাতটো এতিয়া ইমান গ'ল। ধন্যবাদ।